माता की जय। আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ সদস্য ভৰ্তিৰ অভিযান আমি 2 ছেপ্টেম্বৰৰ পৰা আনুষ্ঠানিকভাৱে আৰম্ভ কৰিছিলোঁ আৰু 9 ছেপ্টেম্বৰ অৰ্থাৎ আজিৰ দিনটোলৈকে 10:45 বজালৈকে আমাৰ অসমত আমি ইতিমধ্যেই 12,90,279টা সদস্য ভৰ্তি কৰিবলৈ আমি সক্ষম হৈছোঁ। 7 দিনৰ ভিতৰতে প্ৰায় 13 লাখ সদস্য ভৰ্তিৰে আমি দেশৰ প্ৰথম 5খন ৰাজ্যৰ ভিতৰতে এতিয়া আমি অসমে স্থান লাভ কৰিবলৈ সক্ষম হৈছোঁ। এই সদস্য ভৰ্তিৰ অভিযান অহা 25 ছেপ্টেম্বৰলৈকে চলি থাকিব। মই অসমবাসী ৰাইজক 888-00-24-20-24 এই নম্বৰটোত মিছ কল মাৰি সদস্য ভৰ্তিৰ অভিযানত অংশ ল'বলৈ সদৌ অসমবাসীক মই অনুৰোধ জনাম। আজি গুৱাহাটী মহানগৰীত সদস্য ভৰ্তি অভিযানৰ বুজ ল'বলৈ মই ৰাজ্যিক কাৰ্যালয়লৈ আহিছিলোঁ আৰু সদস্য ভৰ্তিৰ বিষয়ে আমি বুজ লওঁ আৰু ইয়াৰ আলাপ আলোচনা কৰোঁ। যোৱা 7 দিনত আমাৰ সভাপতি ভৱেশ কলিতা ডাঙৰীয়া আৰু সদস্য ভৰ্তি অভিযানৰ আহ্বায়ক পল্লৱলোচন দাস ডাঙৰীয়া আৰু আমাৰ বিধায়ক সাংসদসকলে যথেষ্ট ৰাইজৰ মাজত সোমাইছে, চেষ্টা কৰিছে আৰু মই ভাবোঁ যে 25 ছেপ্টেম্বৰলৈ আমি আমাৰ ইস্পিত লক্ষ্যত উপনীত হ'বলৈ সক্ষম হ'ম।